হনিমুন কেনেকুৱা পাইছা? হনিমুনটো কেনেকুৱা পাইছা? হেপি হনিমুন। ঠিক আছে আজি মই অন্য এটা ভিডিওত আপোনাক স্বাগতম জনাইছো। আজি ভিডিওটো বহুত বেলেগ হ'ব, বহুত কফি বনোৱা এটা জায়গাত আহিছো। বিভিন্ন ধৰণৰ আজি কাৰা কাৰ্য কৰা হ'ব এফালে পৰা চাব পাইছে। সো দিস ইজ অলসো উইগ্ৰ জিনসেং, ইয়া উই হ্যাভ দা লিটল ওয়ান। জায়গাবো দেখাই দেখাই গৈ আছে। ইন ইয়া উই মেক কফি, উই ডোন্ট ইউজ দা টি অর সামথিং ফুড নাথিং, বিকজ ইন বালি উই হ্যাভ প্রোডাক্ট জিনসেং কফি এন্ড দেন উই কল হনিমুন কফি অর বালিনিস রেড ফুড। হনিমুন কফি এটো কি? হনিমুন কফি খাবি তেতিয়া জু পাবি বুলি গোপাল জৰছে নে কি বুলি কৈছে? বহুত কি টিমি অসমীয়া নাজানো। ঐ তই তই অসমীয়া নাজানো? কেট ফ্যামিলি বাট মোর লুক লাইক রাকুন বিকজ দে হ্যাড ডিফারেন্ট ফেস। ও ইয়া দে আর উই কল লুয়াক। লুয়াক ও লুয়াক দে মেকিং দ্য মোস্ট এক্সপেন্সিভ কফি ইন দ্য ওয়ার্ল্ড, দ্য কফি ফ্রম দ্য পু। এটা জায়গাত আহিছো য'ত সেই জন্তুটোৱে হাগি দিয়ে। আমাৰ ঘৰতো কুকুৰ আছে, কুকুৰে হাগা শুকুৱাই থৈ এনেকৈ বনাব পাৰিম নিব নোৱাৰি ন? Yeah, so inside the plate, this one is a sample. This the poo comes out from the animal, look like that. Oh, yeah. So hagatu enuga te. Oh, hagile to ta bolai. Gu hazar hus. Hmm? Gu hazar hus. E tu hukuai thoi bolai enuga kula hoye jay hygiene bili kosse ta. Namo adhi lo adhi. And then he also got any tan spices. Papa hukuai thoi, papa kapi powder. Mo mo kini enuga te korin baru. India here. India. Har ghor ghor mein pata hai. Same like in Bali, it's one of many spices. কথাটো কি গোটেই বস্তুসমূহ ধুনীয়াকৈ দেখাই আছে, মই একো বুজি পোৱা নাই, ইংলিছত কৈ আছে আৰু ৱাই এটাই বনাই আছে। গু মানে এইটোৱে থাকি দিয়াখিনি আইতাই ভাজি আছে। আইতা গুড, ভেৰি গুড। অঁ ভজাৰ পিছত এইটো হয় ন? গণিছা গু গণিছা এম চি গু ইয়া ইয়াত কফি তো খুনন খুনন দিস ইজ খুনন গু খুনন তো দিস ইজ এইটো হৈ যায় আৰু ৰোজে এইটো খুনি আছে। গু খাই আছে মানে সেই জন্তুটোৱে হগা গুখিনি খাই আছে আৰু এতিয়া আমিও খাম। ফালে চিবজি হেৰি বুলি ভাবিছিলো নহয়, চবে চবে গু খাই আছে, গু খাই আছে, ময়ো খাম, ময়ো খাম। গুড, এইটোত এনাৰ্জি আছে, হানিমুন কফি বুলি কৈছে ইয়া মানে মোক এনাৰ্জি দিব। তাৰপিছত এই গোটেইখিনি হ'ল এটা এটা দেহৰ কাৰণে ভাল, মাইগ্ৰেইন চাইগ্ৰেইন কিবা কিবি ঢেৰ আছে, কিন্তু চবতকৈ বয়স বোলে তই হানিমুন আহিছ তোৰ কাৰণে বোলে এইটো বেষ্ট হয়, সেইটো কাৰণে মই এইটো খাম। এম ফিলে ভেৰি জোতা লো লো লাগে। এতিয়া ইয়াত সোমাই যাওঁ, ইয়াত বোলে তেহেঁতৰ দোকান আছে, দোকানখন চাওঁ অলপ, তাৰপৰা গুচি গুচি যাওঁ। বহুত দাম, একো কিনিব নোৱাৰি মানে, আমাৰ গুৰিত পইচা কমি গৈছেগৈ, কাৰণ হ'লেও পাবগৈ আছেতো। ৰোজ দোকানত আহিছে, বস্তু নল'ব, ভেনিলা কফি লৈ ল'লে। মোৰ যে হনিমুন কফিটো লাগিছিলে, মই এনাৰ্জি নাইকিয়া হৈ গৈছেগৈ। হনিমুন, হেপী হনিমুন কফি। এইটো জেগাৰ পৰা ওলাই দিলোঁ, এতিয়া মজা এটা জেগাত গৈ আছোঁ ব'লক। যোনটো জেগাত আহিছিলোঁ সেই জেগাটোত এতিয়া হাফ পেণ্টটো লৈ লৈ লৈছোঁ, কাৰণ লং পেণ্ট পিন্ধি আছোঁ, পূৰা তিতি মেলি যাব। এ টি বি ৰাইড মানে এতিয়া ৰাইড কৰা হ'ব, ৰাইড ৰাইড পূৰা মজা লাগিব। সেনেকুৱা বাইক মই চলোৱাই নাই, চলা মই মজা লাগিব। কেনেকুৱা লাগে? হে, এই একে কথাই, চব জানো মই চলাবলৈ। প্লেনখন বাকী আছে, সেইখন এইবাৰ যাওঁতে চলাই যাম। ইয়াত টিকেট চিকেটবোৰ কাটি লওঁ, পূৰা এতিয়া জোতা চোতা পিন্ধি লওঁ, এফালে হেলমেট চেলমেট আছে পিন্ধি লওঁ। অ'কে, বহুত গুড আছে। এইটো পলিথিন এটা দিছে, পলিথিন পিন্ধি ল'ব কৈছে তাইক, মই মাথাত পিন্ধাম, মাথাত পিন্ধাম বুলি কৈছোঁ আৰু। হা, দেখিলি পলিথিন পিন্ধি নহয়, তাই পলিথিন কেলৈ পিন্ধিব দিব লাগে? মই ইমান দূৰৰ পৰা আহিছোঁ, মই পলিথিন পিন্ধিব আহিছোঁ। হে, জোতা দিব লাগে নে পলিথিন দিব লাগে? আগতীয়াকৈ পলিথিনটো সেইবুলি ক'ব লাগে, এতিয়া আগতীয়াকৈ পলিথিনটো দি কথা বতৰা পতা নাই। চালা ইয়াতো হ'ব দে, জানে পাহৰি গৈছিলোঁ হাফ পেণ্টটো লৈ আহিছোঁ, এতিয়া হাফ পেণ্টটো পটাপট হাফ পেণ্ট চাফ পেণ্ট পিন্ধি ল'লোঁ পুৰা মজাকৈ। ৰোজ ৰেডি হ'লে ভালে ভাল হেলমেট লৈ মেলি এতিয়া মই ধুনীয়াকৈ পিন্ধি লওঁ জোতা চোতাবোৰ পটাপট। ৰোজলৈ জোতাযোৰ ডাঙৰ হৈছে, সেইযোৰ একেই হ'ব, একেই হ'ব।
Hi. Hi. মানে ভয় সুতো তে টিপি রেট তো কেনকা হব পায় বল তো যদি ভয় হইছ ড্রাইভার যদি ভয় ড্রাইভার ভয় কোনা দেখেন যায় কি কইব হ্যাঁ এটা হাই যেমন দেখি মও দেখাও দে নি কে মেয়াদু দুধ খাবো ডিম তাই এমক লাইন মাইছে রোজ হ্যাঁ লাইন মিলা লাইন মা হয় নি बहुत दिन हेपा आसे आज पूरण हो जा केवल आपनलोक राइड तो केनका एन्जॉय करूं बोलक आपनलोक बहुत आसो भाभी लब रूम रखी सब रखी आज आम रखो और एहत देखो निजे पेट्रोल डिपो आज निजे तल भरा लैसे एन के लाटे तो फेसिलिटी जो मोर घर थकिलेहन मोर गोटे लगने तल भरबेन आम घर ठीक है बाकी कब तार पास पैसाओ निदे रोजे मोले भय भय खा कले कले जानिम ना कसम एटेपी राइड तो बहि हा पेपर फल गल पाचा सीधा কৃষ্ণ আজি কিবা সোমবার সোমবার কারণে দেখা পাইছে হা পেপার খোলা গেল মা কসম সবে ভিডিও কত লাগিছে ময়ও ভিডিও কত কত গল হাপাত ওহো কি পাত মা কসম এ তো ইয়াতে গাত তো আছে মা কসম ও ঘুই গুছি গল আমাক দেখি ভিডিও কৰি আছে ও মা কসম কেনেকুৱা গৈছে বে ওহো কালি রোজে ডিঙিত লৈছে বৈ এপাত আকৌ বিষ আছে নো ওকে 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 বসাই দিছো গাইস দেখি সবকে পুরা নাম লৈ লৈ বহাই মেলি আছে আমিও পুৰা ৰখি আছো রোজে মই যাতে নাম লব আৰু যাম বুলি আমার পাল পুরা রোজে মই বহি বল লছো লেখনতে বহু ন পেটা এখনতে বহু মজাকে এতিয়া রোজে মই আহিল র ফটোখন মাইল এইটো হল এক্সেল এটা ইয়াত হ্যাঁ এইটো হল আগলে যোৱা তো এইটো বেগ সেইটো বেগ তারপর ইয়াত পকোয়া মেলোয়া নাই তলতো নাই বেগ সে এতিয়া রোজে মই মজাকে যাও পুরা আমার লগত এইটো টিম পুরা গুড টিম উল্লাসে পতাপত যাও এতিয়া ব্লগ তো বনাই যোৱা রোজ পুরা মোক গাত খাও দি পেলাই মজা ফোন তো পেলাম না রে নেপেল বাই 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 বুদি পাই গলো ও মজা ও নেপেলা তো ওই তো জবা মাই ধরে ধরে থাকতো বা টান কে ধরে থাকিবি মানে তো মুখি মাই ধর ফোন নেপেলা কি মই এরো হইয়া আ ফোন তো দা ধরে থাক ফোন তো ধরিব না ও মাই গড পরিবেশ দেখা যায় মজা লাগে মজা লাগে বলো বলো পুরা
रोजे ब्लग तो भाई लगे दी रोज मैंने लगे मैं तय ब्लग तो भल्के लो ना माइ मैं चलाले तो भय नक मैं बेलेगे चलाले मोर बहुत बेस भय लगे रखी ललो মাজতে কিবা এটা হৈ গ'ল লাগো তেনেকে ফসি গ'ল কোনোবা তাপা হেল্প কৰি দিছে আমাৰ গাইড জনে আমি পোৱা আমাৰ পিছত পোৱা মানুহ আমি পোৱা পটাপট যাব লাগে পৰিবেক দেখা পাইছে জংঘলৰ ভিতৰত ধৰাই লৈ আহিলে কেনেকা লাগিছে ৰস পৰিবেকটো এটা ফোনতে পাছা না ও হেতুৱে তই মোলে ভয় কৰিছ প্লিজ বাখুদেও ভয় নকওঁ বুলি ক বাখুদেও তোক যদি পেলা মোৰ কাণ কাটি দিবি হ'ব বলদু হ'ব ইমান ভয় কেলে খাই আছ তই মই তোলে বিশ্বাস নাই কি বিশ্বাস নাই इन दिन कलेज मैं अनानिया करलो डांग बुढ़ी आम देखे ना हाँ पूरा आम गाड़ी जन आई गल पटापट जाओ जंगल देखा रोज मैं चलाले तो भय नकबि आको एबार रखा दिले या देखा पासे ओ आको कि होल जानो आमी आको आमा जात आरंभ ओ जंगल खन थाक नेके जका जंगल यात जदि यात कुनिया आसे देखा पासे ना कुनिया पुरा कुनिया आसे की आसे पुरा गस कुनिया ओ आमलखि गसु आसे आगत कुहियाडाल चिंगी खा निकी हाँ रखा सब अलग टाइम रख कि बुझी पा ना रास्ता तो देखा पासे ओ माय गॉड आको आही गलो ओ होय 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 दिस इज रास्ता मा कोस्तो मन भला गो कोई नहीं कोई नहीं रोज दौड़ो मत मेरे विश्वास करो ये तू एडवेंचर यहीकटा आगत गई फसि गल देखा पासे आको गाइड जने आही पूरा इनके फसि गए किसान फटो मारने खुदी से निकी फटो मार दी जगह ना फोन तो थब दी देखा हेटक रोजे मोमेंट तो लगभग नजाने मैं नजान मैं ब्लगार नए आम हेन्डेल देखा ओ जाने आम ज
जामने गाइस ओ अभी जामने गाइस ए गंपाली रोड रायदा कुन तो गंपाली ना ए ना लागे तो आगले सा कुन म आगले सा सु का टेंशन न लबी भाई एके भाई जीबे भगवान हबो नहीं हबो रे कसम आबो खत पॉसिबल ए फन ता फग खने बे हो जई की होसे जानो तेल खतम आ मु लोग दांत कैमरा कोई दिबे देखा पासे ओ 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 पालोहि पूरा गई आसो एन हाथ चला गाड़ी आगत पूरा पानी कि भाई एन हाथे कि हाथ एरी चलवा तो देखा ना आगते स्कूल स्कूल छाली पिछा कर जाओ हाथ एरी तहतक लेवल देखाओ हाथ एरी चल जानो गई ना कमेन्ट पूरा छालीबक देखिले हाथ एरी पूरा चलाओ इफाले नदी पूरा इफाले रोजे पूरा फील लो आसे अखल ब्लगे बना आसो बुली कैसे बनामे राइजक मैं नेदेखाले कोने देखाबो एखन फूर्ति करिसिलो निजे साबी नालागे बनाम पाइम धरा डाउन टू देखवा डाउन टू देखि देखवा डाउन टू ए ए ए ए ए ए ओ माय गॉड कि सखिनिक भिडीओ जसते जिदि नखैबि गों दे मुक्रो दे हेबो पाखाव कय देखा पाइसे भिडीओ जस जिदि नखैबि दोस दोस ओहो पानी परिवेश देखा पासे गाइडे की गईसा जानो ओहो परिवेश देखा पासे सपुआगत म तो एखनते चलाओ हे ओ हाते चलवा त देखा ना कारण तु स्कूल टाइम म फॉलो न करिल नदी नहय नेकि सागर एटा भाग सके नदी हबो ओ आगत पानी एटीपी राइट एकुन हय कोन हय एटा फोन करे करबो दिया ओहो आगत पानी ये राइट दिया पानी पुरा गय आछो ए गाइस ओहो पाकसम ओहो ओय गाइस ओ गस पा थरि पइसे आमी आहुते एखन हाते केनका पैसा Yeah.
पथार टाइप जगह पालोहि फुल मानने अफरोडिंग हम अफरोडिंग मैं फुल हम फुल फुल अफरोडिंग पूरा इतना मैं मैं देखी ना के बहुत दह गाड़ी देखा पा एक दह रोजे बहा तो बहुत धुनिया के बहि जाना एकदम कोमल के बहुत पूरा जगह ब्रेक टाइम दी से मजा के सब इतना रखी आसो मजा के पूरा देखा पा सब इतना ब्रेक टाइम इतना पानी सानी दी मजा के पानी सानी ओ वाटरफॉल रोज तू आशा तक थकी वाटरफॉल हल्ले तो पटते रखा एने पानी दी पानी तो खा लो सबे पानी सानी खा रोजे मैं फटो मारि हो गल ये फटो मारल और पोस्ट क्या सब इन्स्टाग्राम दिया फटो खी गाँव गुम सुरंग तो फ्रंटे जा मजा लगे सुरंग तो माथा तो चुप चकू दो वो अंक दी तो
হনিমুন কেনেকুৱা পাইছা? হনিমুনটো কেনেকুৱা পাইছা? কেনেকুৱা পাইছা কোৱা? বহুত ধুনীয়া পাইছা তুমি। হেপী হনিমুন, হেপী হনিমুন। অ হনিচান হনিচান, সৰি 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 সৰি। আহি আহি আমাৰ ৰাইডটো এতিয়া একদম খতম হ'বই লৈছে। খতম মানে আৰু অলপ আছে আৰু চাওঁ কিমান দূৰলৈকে। এইটো অহা প্লেচটো পাই গ'লোহি, বেক কেমেৰা কৰি দেখাই দিয়া। অকণমান থাল এটা দিম, ৰ'দত ভয় এটা খুৱাম, খুৱাম নেকি ভয় এটা? খাই বলে লৈছোঁ পুৰা তাত। এইফালে ৰাইট চাইড কৰি মেলি পুৰা খতম হৈ গ'ল। মজাকে খাওঁ, খোৱা মেলাৰ পিছত আৰু এটা মজা জেগা দেখাব আছে চাব। মোৰ আহি গ'ল এয়া ইমান ডাঙৰ পানী বটল। এইটো কোকো কোলাটো চবতকৈ সৰু, কোকো কোলা তাতকৈ সৰু পানী বটল। এতিয়া মাৰক পদা দিলে, এয়া মাৰক পদা। এতিয়া আকৌ নতুন এটা জেগাত আহিছোঁ য'ত মানে এখন ঝুলনা থাকে, য'ত ৰোজে ঝুলিব ন, সেইখন ঝোল ঝুলনা পুৰা ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি ল'ব দীঘল দীঘল, তাৰপৰা তাত ঝোল ঝোল দিব। মানে ঝুলনা ঝুলন বিশেষ প্ৰতিযোগিতা। এইফালে লাইন চলি আছে নে কি চলি আছে গম নাপাওঁ, চব ৰখি আছে। সাংঘাতিক এটা দৃশ্য হ'ব। এইফালে কাপোৰীয়া কি কি কাপোৰ চইচ কৰিব পাৰে, এই ভিডিঅ'বোৰ যে দেখে যে ঝুলনাবোৰ যে ঝুলে যে এইবোৰ কাপোৰবোৰ, তাকে চাওঁ কোনযোৰ পিন্ধিবি। হালধীয়াযোৰকে পিন্ধি ভাল লাগিব, নাইতো ক'লা ক'লা দেখিব। জানো কিবা এটা পিন্ধ, তাৰপৰা এইটো কৰিবলৈ পুৰা মানুহ দেখা পাইছে, পাগল হৈ আছে। আমাৰ তাত মোৰ ঝুলনা এখন বনাই দিম, মোৰ ঝুলনাখনতো মানুহ আহিবনে। টিকেট কাটি মেলি এইফালে আহি আছোঁ, বা ৰোজে আজি বেলেগ এখন ঝুলনা ঝুলিব। কিবা এটা পিন্ধালে, থেংক ইউ, কিবা এটা পিন্ধাই দিলে এতিয়া ঝুলনা বেলেগ এখন ঝুলনা ঝুলিব। ভিতৰলৈ সোমাই আহি আছোঁ, ইয়াত পুৰা কফি চফি ডিং চিংছ কিবা কিবি খাই, মই এতিয়া চিনি পোৱা নাই একো নাই, সোমাই যাওঁ পটাপট। যোন যোনখন ঝুলনা চবতকৈ ফেমাছ হয় বালিৰ ভিতৰত, সেই ঝুলনাখনৰ ওচৰলৈ আহিছোঁ। ভিডিঅ'বোৰত দেখি থাকোঁ ছোৱালীবোৰ পুৱা এনেকৈ ঠেলি দিয়ে গুচি যায়। ল'ৰা কিন্তু দেখা নাই, ল'ৰা ঝুলে জানো? নোৱাৰোঁ মই। হেল্ল' ৰোজে, মানে ইমান ওখ ভয়ো লাগে, এইবোৰ এক্টিং নকৰিবি। তোৰ এতিয়া ইমান সপোনৰ জেগাটো টানি দিছোঁ, হে মোকতো তই লাভ ইউ বুলি এবাৰ ক'ব পাৰ, হে ইমান তোৰ কেনেকুৱা এটা জেগাত আনিছোঁ বাৰু তই যোনটো সপোন তই কি কৈ থাক, সেয়াহে এইখন ঝুল খালি বহিবি ঝুলোতে। সেইবোৰ ডাইলগ নামাৰিব, গুচি আম তোক। কাপোৰযোৰ কোনযোৰ ল'বি? নামি গৈ আছো, সি তললৈ গৈ পেলাই আছেগৈ নেকি। ছোৱালীয়ে দেখা পাইছে এজনী এজনী পৰি হৈ পেলাই গৈ আছে। চকুৰ আগত যোনটো বস্তু দেখি আছো এতিয়া আপোনালোকক দেখাম। মাই গড, এইজনীয়ে জোনা যদি আছে চাং না, পাগল নেকি জানো, ইমান ওপৰ পৰা ৰোজ তই পাৰিবি। মাৰ কথা চবে চাই আছে, এয়া ঝুলনা ঝুলি আছে। পৰিৱেশ কেনেকুৱা পাইছে সেইটো কথা পাতক। সাংঘাতিক এটা পৰিৱেশ হে ৰোজ। কাপোৰ লোৱা জেগাটো এইটো চাওঁ, লোৱা জেগাটো পালোহি, পুৰা চইচ কৰি থকা আছে কাপোৰ চবে। এতিয়া ৰোজে, ৰোজ কিবা এযোৰ চইচ কৰ, কিবা এযোৰ চইচ কৰ কাপোৰ। আকৌ ঘূৰাই থৈ যাব লাগে চাওঁ, ফেভৰেট কালাৰ। ৰাইজে মনে মনে ভাবক কোনটো কালাৰ আপোনালোকে চইচ কৰিছে ৰোজৰ লগত শ্বুট কৰিব। ৰোজে সেইটো কালাৰ চুজ কৰিব পাৰে নাই চাওঁ। কৰ কৰ পটাপট চুজ কৰ।
পেমেন্ট কই লব লাগে হেতা আমাৰ অনেকখন আছে বলে লাইন পাতি আছে আদি কি হ লাইন বম্ব নাই পেমেন্ট কৰতে বলিব এতো নি লাইন দো এতো নি লাইন দো মা সসম কাপু এজ লব লাগে লাইন পাতি বলা হৈছে হাউ লং লাইন হাউ লং লাইন বাবা মানুহখিনি এই জনে যা বহিব নেকি হাজি হাজি আহি আছে এজনে এজনে আমাৰ ৰজু এনেকে হাজিব এইকেইটা কাপোৰ মই লগত যাম নাই বাৰু ভয় লাগিছে আমাৰ ৰজনে লাইনত পাইছে ইয় চবতকৈ তই চাপ চা চব মানুহ আছে ইয়াৰ ভিতৰত ৰজে চাপ আৰু ওচৰ পাই গ'ল এতিয়া ডেছৰ কাৰণে পইচা দিলে কচম ল'ৰাইও পিন্ধে মই এইটো পিন্ধি দিলে লাগিব মোক এইটো ওখ চুখ অলপ ইয়াত লাগিছে বেয়াও লাগিছে বাৰু ইয়াত ভাল লগা নাই ঐ তোক ভাল লগা নাই কি অকলে নোৱাৰিম যোৱা মইতো যাব নোৱাৰিম যোৱা ৰজ চাওঁ ঘূৰি দিয়া ৰেডি ব'লা এতিয়া ঝুলনা ঝুলিবলৈ আৰু মই এনেকৈ তাই মেনেজাৰ হৈ বেগ লৈ ঘূৰি ফুৰিছোঁ তাই ফূৰ্তি কৰিছে এনেই কৈছোঁ ফুৰি পোৱা নাই তাই মনৰ ইচ্ছাটো পূৰণ কৰি দিছোঁ কাৰণ কাৰোবাৰ বোলে মনৰ ইচ্ছা পূৰণ কৰিলে ভগৱানে আশীৰ্বাদ দিয়ে মানে মোক আশীৰ্বাদ দিব আহ সেইটো কাৰণে কৰি দিছোঁ আৰু এইফালে তই এইটো জেগাত যাব লাগিব আহ পুৰা এতিয়া তললৈ গৈ আছোঁ দেখা পাইছে মামাক লৈ তললৈ গৈ আছে আমাৰ এইকেইটা নম্বৰ হয় মজাকৈ যাওঁ বোলক কথাখিনিয়ে অকল বহি বহি খাই থাকে দেই ইমান টাইম ক'ত পাই জানো আমিতো বহিবলৈ টাইম নাপাওঁ হে অসমীয়া মানুহখনে এই ধান জাৰ কাপোৰ ধু ল'ৰা ছোৱালী আহিলে ভাত বনা স্কুললৈ যাবলৈ ভাত বনা এতিয়া ইমান বহি বহি ক'ত টাইম পায় গম নাপাওঁ বহি বহি আৰামত খাই থাকিব ৰজৰ স্পটটো আহি পাই গ'লহি পুৰা এইফালে সেয়া এটা এটাকৈ দি আছে বেছি মানুহ নাই বাৰু এইডোখৰত হে বাচি গ'লি তই হে অহ সেইখন কাপোৰ ল যা য'ত বুকিং পৰে আৰু খুলিবলৈ এতিয়া মানে ৱেইট কৰি থাকিব লগা হৈছে আমাৰ 56 বিহাইণ্ড দ্য চিন ৱেইটিং পুৰা চবতে চব ৱেইট কৰি আছে আৰু এইফালৰ পৰা এটা এটাকৈ বহাই আছে চব মোৰ আমাৰ দুটা টিকেট আছে কিন্তু অকল ৰজে ডাবল এনজয় কৰি কৰিব হয়তো পাৰি নাই কবি অকল খুব বেছিকৈ কৰি দিবলৈ নকৰোঁ মই মানে সৰু সুৰা বস্তু নকৰোঁ প্লেন চলাওঁ ৰকেট চলাই চন্দ্ৰলৈ যাওঁ ৰজ মোৰ চাইডলৈ চাওঁ দেখি চাওঁ কেনেকুৱা লাগিছে মিলিছে নি গৰম পাইছে মিলিছে নি কেনেকুৱা মিলিছে হে তোক এৰিলো আৰু মিলিছে নি কি হ'ল নাই মিলা ইমান চালিয়া ৰজৰ পাল আহি পাই গ'লহি ৰজক দুই টাইম দি দিছোঁ মই ভাল ভিডিঅ' বনাব পাৰিম সেইটো কাৰণে তাইক বনাই দিবলৈ এইফালৰ পৰা জলনা মূল্য ফেলি আছে ৰজৰ ৰবৰ চবৰ পিন্ধাই লৈছে এতিয়া তাই এইটো টুৰটো দিব আৰু এইটো তাই ভিডিঅ'টো চাবলৈ ইনষ্টাগ্ৰামত গৈ চাব পাৰিব এই ব্লগত দেখুৱা নহয় কাৰণ মোৰ এইটো কোনো আছে কিন্তু মই তাইক ৰিলো বনাই দিব লাগিব আকৌ ব্লগো দুটা এড কৰি মই বনাব নোৱাৰিম যে সেইটো কাৰণে কাৰণ এইটো ফোনো আছে কিন্তু এইটো ফোনত আকৌ বনাবও নোৱাৰিম সেইটো কাৰণে মানে এটা কামে কওঁ ব্লগটো চাই হোৱাৰ পিছত ৰিলটো এবাৰ চাই দিব ৰজৰ পালটো আহি পাই গ'লহি এতিয়া তাইক ধুনীয়াকৈ এনেকৈ বহাইছে বহাই লৈ পেলাই চবেই এনেকৈ চাই আছে বহাই লৈ পেলাই তাইক এতিয়া জোলনা জোলাব ৰিলটো মই ধুনীয়াকৈ বনাই দিওঁ আপোনালোকে চাব হা যোৱা ৰজ বহা তাই ভয় খাইছে নেকি কিবা এটা পাতিছে ৰজো খতম হৈ গ'ল ৰিলটো মই বনালোঁ মাই গড কঁকাল বিষাই গ'ল যে কেনেকুৱা লাগিলে মোৰ পালটো খেলি তুমি কেনেকুৱা পালা মোৰ তাত কঁকাল বিষাই গৈছে তোৰ শ্বৰ্ট লৈ লৈ চাবিয়া ফোন হেঙাই দিলা ফোন গৰম হৈ গ'ল বৰা সপোন এটা পূৰণ কৰিলোঁ আকৌ ক'লা হেৰি এইটো কি বুলি কয় ৰজে হেৰি কৰি হৈ গ'ল কাপোৰ সলাই হৈ গ'ল এতিয়া পূৰা যাওঁ তললৈ তলত অলপ ঘূৰো মেলোঁ এইকুটিয়া পাৰ্কখন আছে ধুনীয়াকৈ ঘূৰো মেলোঁ ইমান বিশেষ দেখাই নাথাকোঁ কামো পাব এনেকুৱা পাৰ্ক এখন আছে সৰু সৰু জেগাত কিছুমান সৰু সৰু ক্লিপ লৈ পেলাই আপোনালোকক দেখাই দিম আৰু
ढेर जगह आज इतना फटो मारे यूटा जगह पूरा चारिफाले जगह जगह ये तो चरा सीफाले जाम भाग लग गए तक चाँ तल नाम ना सुरंग सुरंग पार्क टाइप सूटपा नामी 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 एक पालह एक पार पद रोजो साइज तो सौक और ये फल सौक ना मा कसम यू बहुत डांग मानु बहुत ऊख मान मूल सौक ना भयंकर है पार्क गुड ना तुक मैं आम हाँ मार्बल खेल खूब पीटिल तो गुहा एक हल उलमा दलंग उलमा दलंग अलग खोज काढ़ चाँ उलमा दलंग कृष्ण ओ मा कसम एन शिलीसे देखी से ना रही हेता मारणी मजा लगे गाइस उलमा दलंग दिस इज उलमा दलंग आम तु आ शिवसगर पिने उठी मैं कैमेरा कौत थो गम पा ओ माका माका भरोसा सेभेन एन डी प्लस की आई पा गल उबुद मार्केट भी क्या तरह ऊल्ह इलाप भ्रम मानुर कारण बजार कौन कल अलग हम इतना सबतक कम भी क्या जैसे आम किसान जगत कम पाए मैं फुटफाट टाइप निकी एन है ना रोज तहत फुटफाटो बिल्डिंग एन मार्केट तहत यार किसान सौसा बस्तु लं सब कम दाम कम दाम लोकखिन दी पा ये माल तो कि है मैं बुझी नपाव दा बहुत डांगर मार्केट एन पूरा बहुत बजार कर लोले रोजे घर मान हमें सबले पूरा अलग बहि आसोते भर फुल बजार इफाले सब आज बाहर जगह सब बहि पूरा फिलिंग इज भेरी गुड